যোৱা 14 জুন তারিখে আমি বিটিএডি অঞ্চলৰ পৰা এটেট পাস কৰা প্ৰাৰ্থীসকলক লৈ অল বিটিএডি প্ৰাইমাৰি এটেট 2019 কোৱালিফাইড এছ'সিয়েচন নামেৰে এখন 21 জনীয়া কমিটি গঠন কৰা হয়। আৰু এই কমিটিত সভাপতি হিচাপে তন্ময় চৌধুৰী মই নিজে আৰু সম্পাদক দাওহাৰু নাৰজাৰি লৈ আৰু বিটিএডিৰ পৰা বাকী এটেট পাস কৰা প্ৰাৰ্থীসকলক আমি কমিটিত ৰাখিছোঁ সকলোকে। আৰু এই কমিটি গঠন কৰাৰ আমাৰ উদ্দেশ্যবিলাক হ'ল যে যোৱা 10 নৱেম্বৰ 2019 হৈ যোৱা অসম টেটত মোট 34,210 জন প্ৰাৰ্থীয়ে বট এল পি আৰু ইউ পিত উত্তীৰ্ণ হৈছে। আৰু ইয়াৰে 2,000তকৈ অধিক প্ৰাৰ্থী বড়ো, এছামিজ, বেংগলী আৰু হিন্দী মাধ্যমত বি টি এডিৰ পৰা উত্তীৰ্ণ হৈছে। কিন্তু অসম চৰকাৰৰ কেৱল 9,635টা পদত বিজ্ঞাপন দি যি নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰিছে তাত কিন্তু আমাৰ স্বায়ত্তশাসিত এলেকা জিলাসমূহৰ খালী পদসমূহ অন্তৰ্ভুক্ত কৰা নাই। গতিকে এই স্বায়ত্তশাসিত এলেকা বি টি এডিত খালী হৈ থকা পদসমূহ পূৰণ কৰাৰ বাবে অসম চৰকাৰৰ স্বাস্থ্য আৰু শিক্ষামন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ আৰু লগতে বি টি এডিৰ শাসনভাৰ চলাই থকা ৰাজ্যপাল ছাৰক আমি অনুৰোধ কৰিব বিচাৰিছোঁ যে বি টি এডিৰ 4খন জিলাৰ যি নিযুক্তি প্ৰক্ৰিয়া ৰৈ গ'ল সেই পদসমূহ অতি সোনকালে নিযুক্তি দিয়াৰ ব্যৱস্থা কৰে যেন। আৰু আমাৰ পৰৱৰ্তী কাৰ্যসূচী হ'ব যে বি টি এডিত খালী হৈ থকা পদসমূহ নিযুক্তি দিবৰ কাৰণে আমি অসম চৰকাৰৰ এডুকেশ্যন মিনিষ্টাৰ মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ আৰু বৰ্তমান বি টি চিৰ প্ৰশাসক অসমৰ ৰাজ্যপাল ডক্টৰ জগদীশ মুখী ছাৰক আমি এখন মেমৰেণ্ডাম দিম। আৰু যিহেতু এই অসম টেট 7 বছৰ পিছত পাতিছে গতিকে যি নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব সেই নিযুক্তিত যেন আমাৰ অসম টেট পাছ কৰা প্ৰাৰ্থীসকলক ফাৰ্ষ্ট প্ৰায়ৰিটি দিয়ে সেইটো আমাৰ দাবী। আৰু নিযুক্তি প্ৰক্ৰিয়াটো সম্পূৰ্ণ নিকা আৰু স্বচ্ছ হ'ব লাগিব। আমাৰ 2,000তকৈ অধিক প্ৰাৰ্থী আছে বড়ো, এই এছামিজ, হিন্দী আৰু বেংগলী মাধ্যমত অকল বি টি এডিৰ পৰা। যে তাতে টেট পাছ কৰিলে যে শিক্ষক হ'ব পাৰে সেইটো কোনো যুক্তি নহয় কথাটো। কিন্তু যোৱা 2012 যদি আমি চাওঁ, 2012 যিখিনি আমি টেট পাতিছিলে তেতিয়া টেট পাতাৰ পিছতে কিন্তু এপইণ্টমেণ্ট হৈ গৈছিলে সকলোৰে। আৰু অসম টেটটো ইমান দিনলৈকে পাতা নাছিল কিয়, সেইটো উদ্দেশ্য। অসম টেট এইকাৰণে পাতা নাছিলে হয়তো বোধহয় পোষ্ট এভেইলেবল নাছিলে, সেনেকুৱা হ'ব পাৰে। কিন্তু এতিয়া যিহেতু টেট পাতিছে তাৰমানে নিশ্চয় পদ আছে। আৰু আমি জনাত যিমানখিনি আমি ষ্টাডি কৰি চাইছোঁ কোনোবা কোনোবা স্কুলত মাত্ৰ এজন টিচাৰে পুৰা স্কুলখন চলাই আছে। কিমান অসুবিধাৰ সন্মুখীন হৈছে কিছুমান ল'ৰা ছোৱালীবিলাকে, এজন টিচাৰ কেতিয়াবা বাহিৰত যায় স্কুলখন খালী পৰি যায়, সোনকালে ছুটি দি গুচি যাব লগা হয়। গতিকে সেইবিলাক সোনকালে ইনভেষ্টিগেশ্যন কৰি ক'ত ক'ত শিক্ষক নাই গতিকে সেইবিলাক গোটেই ওলাই পেলাই তাৰপিছত যাতে এই নতুনকৈ যিবিলাক টেট পাছ কৰিছে সেইবিলাকক যাতে সোনকালে নিযুক্তি দিয়াৰ এটা প্ৰচেষ্টা হাতত লয়, সেয়াই আমাৰ চৰকাৰৰ ওচৰত অনুৰোধ। ফৰেনগিৰি যাথাৰনাগৌ এবা জানো মোনথাৰনাগৌ এবা জব মোনথাৰনাগৌ ফৰেনগিৰিনি বে কথাখৌ হিমন্ত বিশ্ব শৰ্মা ছাৰা বুংদং। আৰু জোনি জোন বুঙাকৈ কি মানে জোন টেট পাছ জাদং হনানি জোনি চাকৰি নাংথাৰগৌ হনানি জোন বুঙাকৈ। জোনি দাবিয়া বেনো দি কি মানে ৰিক্ৰুটমেণ্টনি প্ৰচেছালৌ ষ্টাৰ্ট জাদং আৰু মেৰিট বেচিছাও জাদং। জোন হনজেমা কি মানে 2,000 জন পাছ জাদং বা 2,000 জনানো চাকৰি মোনজোবথাৰনাগৌ। যিসিবাং ভেকেন্সি দং বেখৌলো ফিল আপ খালামদং হয়তোবা জোনো মোনা জানো হাগৌ মেৰিট বেচিছাও যদি জোন গাখোৱাবা। আৰু যদি মেৰিট বেচিছাও যিসিবাং গাখৈ আৰু যিসিবাং ভেকেন্সি দং বেখৌলো ফিল আপ খালামনাগৌ আৰু ৰিক্ৰুটমেণ্ট প্ৰচেছখৌ যিসিবাং হায়ো যিসিবাং থাকনো ফোজোবনাঙ্গৌ। জোনি দাবিয়া বেসে আৰু জোন হোনাকৈ কি মানে জোনো বি টি চি অঞ্চলাও 2,000 জনী বারা যদি চাকৰি মোনজোবথাৰনাগৌ টেট পাছ জানায়ানো বিদি হোনানো জোনো দাবি খালামাকৈ আৰু। যিসিবাং ভেকেন্সি দং যিসিবাংনি ৰিক্ৰুটমেণ্ট প্ৰচেছখৌ যিসিবাং থাকায়ো বিসিবাংনো ফোজোবনাঙ্গৌ বেখৌসো জোনা দাবি আৰু।